সবসময় ভালো লাগে, এখানে না এমন কেন ভালো লাগে, কি কথা ভালো লাগে, পাগলা ভালো লাগে, কি কথা কি কেন আসি। তো মোৰ মই অসম বাকী ৰাইজ নমস্কাৰ, দেৱদিম ব্লগ চেণ্টাৰ নতুন ধামাকা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। তো গাইজ, আজি বাজিলকেইটা ব্লগ আৰম্ভ কৰিছোঁ, কেইটা চাওক, চাৰে তিনিটা বাজিল, দেখিছি না, দেখাও নাপালো ৰ'দ মস্ত। তো চাৰে তিনিটা বাজিল আজি দীপৰা ব্লগ আৰম্ভ কৰিছোঁ, মানে কলেজো গৈছিলোঁ, আজি কিবা কাম আছিল, বহুত দিনৰ মূৰত কলেজত গ'লোঁ। তো থাম্বনেইলখন দেখি গম পাইছোঁ ডিম্পু তাত থাৰৰ কথা কৈছোঁ না। তো কি হ'ল কথাটো প্ৰথমতে কৈয়ে দিওঁ, তাৰপিছত মোৰ ভিডিঅ'টো আৰম্ভ কৰিম, মানে ব্লগটো পাছত আৰম্ভ কৰিম। একচুৱেলি তো ডিম্পুতে এটা ষ্টেটাছ দিছিলোঁ এতিয়া অলপ আগতে, থাৰ এখন ল'ম, কোনটো কালাৰ ভাল লাগে, স্ক্ৰীনশ্বটটো আহি আহিছে চাই লওক। তো মই ক'লো এটা আহিন্দি আহি আছে মেছেজটো চাব পাৰে, মই ডিম্পুটাক ক'লো সেইটো কালাৰ ভাল লাগে, পাছত মানে এখন আছে মই দেখি থাকোঁ ৰাস্তাত যাই থাকে। তো ক'লো ডিম্পুটাক ক'লাক, অঁ ভাই ঠিকেই আছে, অ'কে ভাই ল'ম, সেনেকৈ ক'লাক, ক'লো বাহ ভাল ল'ব ইয়াৰ বেয়াৰ চবেই, মানে ইউটিউব আহিলে থাৰে ল'ব আৰু সেনেকুৱা কথা, মানে আমাৰ ৰাস্তা পাতি থাৰ কি সেইটো এইখন গাড়ী নহয় মই থাৰটো বাদ দিয়ক, খেলাখনো মই চিন্তা কৰিব লাগে। তো এতিয়া যাম চুলি কাটবা, মানে চুলি গাজাই নি হ'লেও কাটবা এজন দেখি না, মানে সেয়াৰ মানে অলপ যাম আৰু, বহুদিন চুলি কাটবা যাব নাযাওঁ নাই। তো আপোনালোকে পইচা পাছ পাইছা এনেকৈ চুলি কাটি কাটি লওক, টেনশ্যন নাই আৰু। তো গাইজ, চুলি কাটি আহি গ'লো, তই একদম কেনে লাগছি, চুলি নহ'ব বাৰু হ'লেও কাটি আহিছোঁ, মানে সেই না অলপমান মানে মামাৰ বিয়া আহিছোঁ কৈছিলোঁ, মামাৰ বিয়া কোনদিনা আছিল, ৰবিবাৰে বিয়া, সোমবাৰে মানে খানা, তো ৰবিবাৰে বিয়াত যাব লাগিব, মোৰ পৰীক্ষা চলো, মানে প্ৰেক্টিকেল পৰীক্ষা চলি আছে। তো মই এতিয়া আহিছোঁ চিনেমা তাকে, এইফালে বজালি মহোৎসৱ, মানে ভাংলাক দেখিছি না, দুখ লাগিছে কিবা দেখিলি, পানীও হৈছিল দিয়কচোন, মানে ভাংলাক চেজ বজালি মহোৎসৱ 14 তাৰিখে চেজ হৈছে। তো সেই চেৰিকিটো ওলোৱা নাই, সেইটো উঠিলোঁ সিদিনা, ভিডিঅ'টো চোৱা নাই চাওক, মানে সেই আৰু 26 তাৰিখে হৈছে, আজি 26 তাৰিখ নেকি, কি তাৰিখে, 23 তাৰিখ নাই, কম দামী কৰি সেইবিলাক, অঁ সেইখনত উঠা নহ'ল, সেইকাৰণে খবৰ তো গাইজ, অলে আহিলো হাতা পৰা, তো আন্ধাৰ হ'ল, গমেই পোৱা নাছিলো, তো বোলে হৰি মন্দিৰত গান লগাইছে, আমাৰ আন্ধাৰ হ'লে মানে সদায় গান লগাই, তো কেইটা বাজিল, 6:10 হা, হয় দেখি নেকি, পবিত্ৰ কি হয় না। তো ডিম্পুদে চাৰ কি গম পাইছে না, গম পালো বোলো, অঁ মই ইয়াক ক'লো আহি কিনে, মানে ভাল লাগে কি মানে মই এটা কৈছিলো কিবা কালতো নাম নাজো, মানে চবেই জানে আমাৰ পাঠশালাতে ঘৰ আছে, পাঠশালাতে ভৰিছিল ডিম্পুৰাই, তো এনেকে পঢ়ি পাঠশালাৰ পৰা ইমান মানে সেই কৰি নলবাৰীক যাই অমুক কৰি বুক কৰি ভিডিঅ' কৰি আজি মানে সেনেহেন এটা পজিশ্যন পাইছি, মানে ভাল লাগে বা এটা, তো এনেকৈ আগবাঢ়ি যাওঁ ডিম্পুৰা সদায়, মানে আগবাঢ়ি যাই থাকা, মই নৰো দে, মানে কৰি থাকিম, ভিডিঅ' কৰি থাকিম, মই একচুৱেলি ভিডিঅ' চাবচাই ভাল লাগে, সেইকাৰণে নাজানো মোক কিয়া ভাল লাগে, কিবা এটা ভাল লাগে, পাগলা কৰি ভাল লাগে, কি কথা মই জানে, মানে মানুহ এটা দেখিলে মই ভিডিঅ' বনাম ভাল লাগে, কিবা এটা এনে নহয় মানুহ এটা তাকো দে, মই কেমেৰা তুলি ভিডিঅ' বনাম, মানে ভাল লাগে কিবা এটা। গেছ আমি দুটা টেনচো খাই গ'লো, মানে মই মস্ত গৰম লাগছিল, মই অলপ এ চি হাৱা খাই যাওঁ, আপোনালোকে নহ'ব ভাবিলো গেছ, মই চোৱাটো এইটো পিন্ধি আছোঁ, এইটো চলা ইমান দাম 700 টকা নিছিলোঁ, 3টা নিছিলোঁ, এনে বেছি জ্বৰৰ কথা ক'ব নোৱাৰি না, চব মূলত হ'লেও কমি একো নহয়, এইটো মই, এইটো মোৰ মোবাইল, এইটোও নিছিলোঁ সিদিনা, নিজৰ চব লাগিলে চব মূলত ভাল লাগে, পিন্ধিডাল চলে এইফালে যাক, বাই বাই, ঘৰত চলি পাইছোঁ। তো গাইজ, মই ঘৰ আহি পালোঁ, কিন্তু মই ৰাতি মানে ভিডিঅ' বনাব বিৰাট প্ৰব্লেম, মোকো ভিডিঅ' বনাই, মানে কোৱালিটিটো ইমান ভাল নহয় দেখিছি না, মানে ইফালে লৈ জ্বলিছোঁ, সেইটোলৈ জ্বলিও ভাল হয়, কিন্তু সেনেহেন এতিয়া মানে মানে মিস্ত্ৰীৰ কাম কৰি আছে, আজি মানে খানাও আছে, মিস্ত্ৰীৰ কাম আজি শেষ, মানে তো মই আজি মানে আন্ধাৰক লৈ কাম কৰিব অলপ, মই লাইটটো দি দিওঁ বাহিৰত, তো এতিয়া লাইট দিব লাগে, তাৰ জ্বলাব লাগিব, তাৰ কৰিছে বা গাইজ, আমি চতলো মানে ব্লগ কৰক, আৰু ইফালে লাইট জ্বলিছোঁ, দাদা মই ইফালে এই ৱালখন সেই কৰি আছে, তো একদম এইখানো হৈ গ'ল বাৰাণ্ডাখন ধুনীয়াকৈ সুন্দৰকৈ ৰিল চিল হৈ গ'ল। তো গাইজ, আজি হ'ল নেক্সট ডে, তো মোৰ মাতটো অলপ বেলেগ হেন পাব, মানে মস্ত পানী লাগিছে, আৰু গাঁৱটো বিৰাটে বেয়া, মানে বিৰাটে বেয়া, মই কালি ৰাতিটো ঘুমটি আনে, পিছত আজি আৰু পৰীক্ষা আছিল, তো এনেকৈ উল্টা পাল্টা, তো হ'লেও গাঁৱটো বেয়া হ'লেও জ'চটো লাগিব না, আপোনালোকে এনে চাকচাক কৈ থোৱা নাই, আপোনালোকক ভিডিঅ' দিব লাগিব, তো সেইকাৰণে ভিডিঅ' দিম। তো এতিয়া কেইটা বাজিল চাওঁ, তো এতিয়া বাজিল কেইটা বাজিলে ঘড়ীটো অনুৱে, অঁ 4:24, তো এতিয়া যাওঁ অলপ ফুৰি আৰু ফুৰি। তো গাই ষ্টেচনত বহি আছিলোঁ, এখন দুটা বেলেগ ট্ৰেইন আহিলে, কি খান আছিল, ট্ৰেইন বুলি মই গম পাইছিলোঁ, কিন্তু ট্ৰেইন মানে অলপ বেলেগ ট্ৰেইন কিবা,
I'm going to go to the house.